অসমত পুনৰ ছজনৰ দেহত দেখা দিছে কৰোনাৰ অৱস্থিতি। চাৰিজন চৰাইদেউ, এজন শিৱসাগৰ আৰু আনজন নগাঁৱৰ বুলি অৱগত কৰিছে টুইটাৰ যোগে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বৰ্তমানলৈ ৰাজ্যত মুঠ কৰোনা আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পালে 1390 জনলৈ। অসমত পুনৰ ছজনৰ দেহত দেখা দিছে কৰোনাৰ অৱস্থিতি। চাৰিজন চৰাইদেউ, এজন শিৱসাগৰ আৰু আনজন নগাঁৱৰ বুলি অৱগত কৰিছে টুইটাৰ যোগে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বৰ্তমানলৈ ৰাজ্যত মুঠ কৰোনা আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পালে 1390 জনলৈ। অসমত পুনৰ ছজনৰ দেহত দেখা দিছে কৰোনাৰ অৱস্থিতি। চাৰিজন চৰাইদেউ, এজন শিৱসাগৰ আৰু আনজন নগাঁৱৰ বুলি অৱগত কৰিছে টুইটাৰ যোগে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বৰ্তমানলৈ ৰাজ্যত মুঠ কৰোনা আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পালে 1390 জনলৈ। অসমত পুনৰ ছজনৰ দেহত দেখা দিছে কৰোনাৰ অৱস্থিতি। চাৰিজন চৰাইদেউ, এজন শিৱসাগৰ আৰু আনজন নগাঁৱৰ বুলি অৱগত কৰিছে টুইটাৰ যোগে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বৰ্তমানলৈ ৰাজ্যত মুঠ কৰোনা আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পালে 1390 জনলৈ।